নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পুনৰবাৰ আপোনালোকৰ বাবে এটা জিকেৰ ইম্পৰ্টেণ্ট ছেশ্যন লৈ আহিছোঁ। এই ছেশ্যনটো স্পেচিয়েলি আমাৰ আসাম পুলিচ কনষ্টেবলৰ যি আগন্তুক এক্সাম হ'ব তাৰ বাবে স্পেচিয়েলি এইটো বনোৱা হৈছে। ইয়াতে 15টা ইম্পৰ্টেণ্ট জিকেৰ কুৱেশ্যন ডিছকাছ কৰা হ'ব। ইয়াৰ পাৰ্ট ওৱানটো আমাৰ চেনেলত আগতে আপলোড কৰা হৈছে আৰু যাৰ লিংকটো মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাত গৈ চাব পাৰিব। এই গোটেই কুৱেশ্যনসমূহ আমাৰ অসম চৰকাৰৰ আগতে হৈ যোৱা বিভিন্ন পৰীক্ষাসমূহৰ পৰা তুলি লোৱা হৈছে। গতিকে বলকচোন আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথম কুৱেশ্যনটো দিয়া আছে, হুৱেৰ ডিড মহাত্মা গান্ধী ষ্টাৰ্ট হিজ হিষ্টৰিক দাণ্ডি মাৰ্চ। মহাত্মা গান্ধীয়ে ক'ৰ পৰা তেখেতৰ যোনটো দাণ্ডি মাৰ্চ বুলি কোৱা হয় সেইটো আমাৰ আৰম্ভ কৰিছিল। ইয়াৰ অপশ্যনসমূহ দিয়া আছে দাণ্ডি, চম্পৰণ, সবৰমতী আশ্ৰম আৰু চৌৰাচৌৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, সবৰমতী আশ্ৰম। নেক্সট কুৱেশ্যন, ইকোমাৰ্ক ইজ গিভেন টু দ্য ইণ্ডিয়ান প্ৰডাক্টছ ডেট আৰ। অপশ্যনসমূহ দিয়া আছে ইকনমিকেলি ভায়েবল, পিয়'ৰ এণ্ড আনএডাল্টাৰেটেড, ৰিচ ইন প্ৰটিনছ আৰু এনভাইৰমেণ্ট ফ্ৰেণ্ডলি। অপশ্যন শুদ্ধ উত্তৰটো হ'ব আমাৰ এনভাইৰমেণ্ট ফ্ৰেণ্ডলি। গতিকে ইকোমাৰ্ক কোনবিলাক প্ৰডাক্টত দিয়া হয়, যোনবিলাক আমাৰ এনভাইৰমেণ্ট ফ্ৰেণ্ডলি প্ৰডাক্ট হয় সেইবিলাক প্ৰডাক্টৰ ওপৰত ইকোমাৰ্ক টেগটো দিয়া হয়। নেক্সট কুৱেশ্যনটো দিয়া আছে, হু ইজ দ্য প্ৰেজেণ্ট ল' মিনিষ্টাৰ অফ ইণ্ডিয়া। খুবেই ইম্পৰ্টেণ্ট আহিব পাৰে। অপশ্যনসমূহ দিয়া আছে ডি ভি সদানন্দ গৌড়া, প্ৰকাশ জাভড়েকাৰ, ৰবি শংকৰ প্ৰসাদ আৰু নৰেন্দ্ৰ মোদী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰবি শংকৰ প্ৰসাদ। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং মুছলিম লিডাৰ্ছ ইনভেডেড ইণ্ডিয়া 17 times? অপশ্যনসমূহ দিয়া আছে মোহাম্মদ গজনী, বাবৰ, মোহাম্মদ খুৰী আৰু মোহাম্মদ বিন তুঘলক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, মোহাম্মদ গজনী। নেক্সট কুৱেশ্যন, হোৱাট ইজ ৰিগাৰ্ডেড এজ দ্য ইউনিভাৰ্চেল ছলভেণ্ট। ইউনিভাৰ্চেল ছলভেণ্ট বুলি কাক কোৱা হয়? অপশ্যনসমূহ দিয়া আছে এলকহল, ৱাটাৰ, হাইড্ৰক্লৰিক এচিড আৰু ছালফিউৰিক এচিড। শুদ্ধ উত্তৰটো হ'ব ৱাটাৰ, পানীক ইউনিভাৰ্চেল ছলভেণ্ট বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, পক্সো এক্ট ইজ ৰিলেটেড টু। অপশ্যনসমূহ দিয়া আছে এনভাইৰমেণ্ট, চিলড্ৰেন, বেংকিং আৰু নান অফ দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি, চিলড্ৰেন। আৰু এই যি পক্সো এক্ট বুলি কোৱা হয় যে তাৰ ফুল ফৰ্মটো কি, দ্য প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট। আৰু এই এক্টখন কেতিয়াৰ পৰা আমাৰ কাৰ্যকৰী হৈছিল, 2012 চনৰ পৰা কাৰ্যকৰী হৈছিল। ইম্পৰ্টেণ্ট জানি থ'ব। নেক্সট প্ৰশ্ন, দ্য প্ৰেচিডেণ্ট ৰুল কেন বি ইম্প'জ ফৰ এ পিৰিয়ড অফ। অপশ্যনসমূহ দিয়া আছে 3 months, 4 months, 6 months আৰু ডিপেণ্ডছ আপন দ্য প্ৰেচিডেণ্ট। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি, 6 months। বন্ধুসকল, গোটেই কুৱেশ্যনসমূহ আমাৰ MCQ টাইপত আমাৰ ডিজাইন কৰা হৈছে যাতে মই কৈ যোৱাৰ লগে লগে আপোনালোকে মোৰ লগে লগে প্ৰেক্টিচ কৰি যাব পাৰে। গতিকে বলকচোন নেক্সট কুৱেশ্যনটো চাই লওঁ, ইন বেংকিং ট্ৰেনজেকশ্যন হোৱাট ডাজ RTGS মিন। অপশ্যনসমূহ দিয়া আছে ৰিয়েল টাইম গ্ৰছ ছেটেলমেণ্ট, ৰেগুলাৰ ট্ৰেনজেকশ্যন জেনেৰেটিং ছিষ্টেম, ৰুপী ট্ৰেনজেকশ্যন জেনেৰেটিং ছিষ্টেম আৰু নান অফ দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ৰিয়েল টাইম গ্ৰছ ছেটেলমেণ্ট। নেক্সট প্ৰশ্ন, আসাম পুলিচ ডে ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ অন। খুবেই ইম্পৰ্টেণ্ট। অপশ্যনসমূহ দিয়া আছে 1 অক্টোবৰ, 31 জানুৱাৰী, 5 মাৰ্চ আৰু 1 ডিচেম্বৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ, 1 অক্টোবৰ। বন্ধুসকল, ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। গতিকে বলকচোন নেক্সট কুৱেশ্যনটো চাই লওঁ। কুৱেশ্যন নম্বৰ 10 দিয়া আছে দ্য ইউনিট ফৰ মিজাৰিং দ্য ইণ্টেনচিটি অফ ছাউণ্ড ইজ। অপশ্যনবোৰ দিয়া আছে হাৰ্টছ, জুল, কেণ্ডেলা আৰু ডেচিবল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ডেচিবল। নেক্সট কুৱেশ্যন, দ্য পাৰ্ক ষ্ট্ৰেইট ছেপাৰেটছ ইণ্ডিয়া ফ্ৰম। অপশ্যনবোৰ দিয়া আছে থাইলেণ্ড, শ্ৰীলংকা, ম্যানমাৰ, মালদ্বীপছ। শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি, শ্ৰীলংকা। পাৰ্ক ষ্ট্ৰেইটে আমাৰ ইণ্ডিয়া আৰু শ্ৰীলংকাক পৃথক কৰি ৰাখে। নেক্সট কুৱেশ্যন, হুইচ ফেমাছ পাৰ্চনেলিটি ইজ নোন এজ হাৰিয়ানা হাৰিকেন। অপশ্যনসমূহ দিয়া আছে গীতা ফগাত, পিটি উষা, ৰমি ভাটিয়া আৰু কপিল দেৱ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি, কপিল দেৱ। নেক্সট প্ৰশ্নটো দিয়া আছে দ্য আৰ্থ ৰোটেটছ অন ইটছ এক্সিছ ফ্ৰম। খুবেই সহজ প্ৰশ্ন, আপোনালোকে চবেই জানিব। অপশ্যনসমূহ দিয়া আছে ইষ্ট টু ৱেষ্ট, নৰ্থ টু ছাউথ, ৱেষ্ট টু ইষ্ট আৰু ছাউথ টু নৰ্থ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি, ৱেষ্ট টু ইষ্ট। নেক্সট কুৱেশ্যনটো চাই লওঁ, লাৱনী ইজ দ্য ফেম ফ'ক ডেন্স অফ হুইচ ষ্টেট। অপশ্যনসমূহ দিয়া আছে আমাৰ মহাৰাষ্ট্ৰ, ৱেষ্ট বেংগল, মণিপুৰ আৰু গুজৰাট। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, মহাৰাষ্ট্ৰ। আৰু আজিৰ ভিডিঅ'টোৰ এশৰটো প্ৰশ্নটো হৈছে ভিতৰকণিকা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন। অপশ্যনবোৰ দিয়া আছে ঝাৰখণ্ড, উৰিষ্যা, মধ্যপ্ৰদেশ আৰু ত্ৰিপুৰা। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি, উৰিষ্যা। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি এই 15টাকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছিলোঁ। গতিকে ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় জনাব।
আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু লগতে নটিফিকেশ্যন বেলটো ক্লিক কৰি দিব যাতে এনেকুৱা ধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে মিছ কৰি নাযায়। ধন্যবাদ।